নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লে আজি ভিডিঅ'টো বহুত ইন্টাৰেষ্টিং কিয়নো আজি মই এডোখৰ জেগালৈ যাম আৰু সেই জেগাডোখৰলৈ গ'লে মানে আহিবলৈ মন নাযাব আপোনালোকৰ গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই পটাপট ওলাই মেলি লওঁ তাৰপৰা লগ পাই আছোঁ এয়া মই অলপ বেনি গাঁঠি লৈছোঁ যিহেতু বাইকত যাম গোটেই চুলিখিনি নহ'লে উৰি কেনে জত লাগি অৱস্থা নাইকিয়া হৈ যায় এয়া মোৰ ৰুমমেট বেনি গাঁঠি আছে তো মোৰ ওলাই মেলি হৈ গ'ল আৰু এতিয়া যাওঁ লগৰজনী নেযায় তাই যিহেতু কেইদিনমানৰ আগতে গৈ আহিছে সেইবাবে যাওঁ বলক বাই বাই এতিয়া মই ৰুমৰ পৰা ওলাই ষ্টেচন ৰোডেদি আগবাঢ়ি গৈ আছোঁ তো আমি ধেমাজি ৰেল ক্ৰছিং পাই গ'লোহি আৰু আপোনালোকে সেই পাহাৰখিনিলৈকে গম পাইছে চাগে আমি ক'লে গৈ আছোঁ গাইজ দেখিছে ৰাস্তাটো ইমান বেয়া এতিয়া ফোনটো হিলি গৈছে গতিকে এডোখৰত ভিডিঅ' নকৰোঁ আৰু অলপ আগত গৈ লওঁ তাৰপৰা দেখাই আছোঁ দেখিলে ছাগলী পোৱালি তো গাইজ আমি এতিয়া পাঁচআলি পাৰ হৈ আহি গ'লোঁ আৰু এতিয়া আমি গৈ আছোঁ নকওঁ ক'ত গৈ আছোঁ নকওঁ তাত গৈ পালে ক'মগৈ এইখন হৈছে পাঁচআলিৰ স্কুল নামটো কি নাজানো ভালদৰে কিন্তু এয়া ছুটি দিয়া সময় হৈছে इस सज्जन को क्या तकलीफ है भाई এতিয়া আমি আহি ধেমাজিৰ ডাইটখনৰ ওচৰ পাই গ'লোহি আৰু আপোনালোকে এইখন দেখিছে ধেমাজিৰ ডাইটখন এইখনক কি বুলি কয় পেপচি পেপচি বুলি কয় কি বুলি কয় একদম আচ্ছা গাইজ এই ককাজনক পুৰা দিছে গাইজ আমি পাই গৈছোহি লাহে লাহে আমাৰ গন্তব্যস্থান এইটো চাওক না ইমান ধুনীয়া লাগিছে দেখিবলৈ আৰু পানীখিনিও ইমান ধুনীয়া চাফা নহয় সঁচাকৈ এই এনেকুৱা জেগাত ঘৰটো থাকিলে মানে কেইদিনমান থাকি ভাল লাগিব তাৰপিছত অশান্তি লাগিব নেটৱৰ্ক নোপোৱা প্ৰব্লেমত প্ৰথম কেইদিন থাকি ভাল লাগিব এনেকুৱা জেগাবিলাকত আহিলে মানে ৰ'দ চ'দ বহুত বেছি দি থাকিব লাগে তেতিয়া মানে বেছি ভাল লাগে চবচোন ইমান কষ্টকৈ ঘাঁহ দিছে গৰুৰ কাৰণে জানুৱাৰী ফেব্ৰুৱাৰী যেতিয়া পিকনিক খাবলৈ আহে ন মানুহবিলাকে একদম ইয়াত বগৰী গছ ইমান বেছি আছে নহয় উভয় নদীকে লৈ যাব পাৰে মানে ইচ্ছামতে নিজৰ বগৰী যিমান খাব মন যায় সিমান নিবও পাৰে আৰু বগৰী আচাৰটো কিমান ভাল লাগে খাই জানেই আপোনালোকে সেই বগৰী গছ ইয়াত कैमरामैन जल्दी फोकस करो গাইজ আমি আহি পাহাৰৰ ওচৰত এখন দোকান পাই গ'লোহি আৰু ইয়াতে অলপ খোৱা বস্তু লৈ লওঁ আগত দোকান আছে নাই ইমান সঠিককৈ নাজানো সেইবাবে ইয়াতে অলপ খোৱা বস্তু লৈ লওঁ যিহেতু পাহাৰীয়া জেগাত আহিছোঁ আপোনালোকে জানেই সেয়া শুকান মাছটো ইয়াত ফেমাছ কি শুকান নামবিলাক নাজানো কিন্তু দেই ইয়াত শুকান মাছ গাইজ এয়া কিনি মেলি হৈ গ'ল বস্তু বলক এতিয়া আমি গৈ থাকোঁ তো আমি এতিয়া পাই গৈছোঁহি একদম ওচৰ এতিয়া একদম আমি জেগাত লগ পাম তো গাইজ আমাৰ গন্তব্যস্থান চাওক ফাৰ্ষ্ট আপোনালোকক এতিয়া মই ভিউবিলাক দেখাই ল'ম তাৰ পৰা কথা পাতিম অ'কে তো গাইজ আহক মোৰ লগতে আপোনালোকেও এয়া কিমান দ হ'ব নাজানো বেছি দ নহয় পানীখিনি বহুত সঁচা ইয়াত কিন্তু মাছো পায় দেই এতিয়া আমি গৈ থাকিম এই মানুহজনে যোনফালে নামিব সেইফালে এনেকৈ ইমানেই সুত দিছে নহয় কেনিবা মানে তলংকে মানুহ আহিলে মানে এনেকৈ উঠাই লৈ যাবগৈ কেনেকুৱা সুত দেখিছে আপোনালোকে মোক ইমান কান্দা আহিল মই পাছফালৰ পৰা দেখা হ'ব এতিয়া আমি নদীখন পাৰ হৈ গ'লোঁ আৰু এতিয়া ডেঞ্জাৰাছ নদীখন দেখাম আপোনালোকক
আচলতে আমি এনেকুৱা দিনত আহিব নালাগিছিলে আপোনালোকে জানেনে কেনেকুৱা দিনত আহিব লাগিছিলে বহুত বেছি গৰম একদম ইয়াত গা চা ধুব পৰাকৈ তেনেকুৱা দিনত আহিব লাগিছিলে কিন্তু আমি ভুল কৰিলোঁ এয়া সেইকাৰণে জোতা লৈ থাকিব লগা আছে হাতত তো গাইজ এয়া চাওকচোন শৰৎ ঋতুৰ কিনকিনীয়া বৰষুণ জাকত লহপহকৈ বাঢ়ি অহা এই শুভ্ৰ কোমল বগা দলিচাবোৰেই হয়তো চাগে শৰৎ ঋতুৰ আগমনী তো গাইজ আৰু এখন যদি শিল আছে বহুত বেছি শিল আছে ফুটিছে গোটেই আহক আহক গাইজ গোৱা ফিৰ আহিছে এয়া চাওকচোন আপোনালোকে বেলি লহিওৱাৰ কিছু মুহূৰ্ত আৰু এই সময়কণ চাগে প্ৰত্যেকজন ব্যক্তিৰে খুবেই প্ৰিয় তো গাইজ এইডোখৰ হৈছে ধেমাজিৰ জীয়াঢল মুখ চাওকচোন আপোনালোকে গছলতা তৰুতৃণৰে ভৰা কি যে এক অপূৰ্ব সুন্দৰৰ প্ৰাকৃতিক পৰিৱেশ আপোনালোকে বাৰু এনেকুৱা পৰিৱেশ ভাল পায়নে কমেণ্ট কৰি জনাবচোন যদি ভাল পায় তেনেহ'লে চহৰৰ যান্ত্ৰিকতাৰ পৰা আহি এনেকুৱা জেগাত অলপ টাইম কটাবচোন এনে কিবা এটা ভাল লাগিব তো গাইজ আমি এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ আৰু অকণমান সোনকালে হোৱা হ'লে আৰু অলপ থাকিব পৰা গ'ল হ'লে মানে কিছুমানবিলাক ভিউ দেখাব থাকিলে হ'ব কেতিয়াবা দেখাম ন কিনো গতিকে এতিয়া গৈ থাকোঁ সন্ধিয়া হোৱাৰ লগে লগে গৰু অনাৰ পৰিৱেশটো কেৱল গাঁৱৰ অঞ্চলতহে দেখিবলৈ পোৱা যায় আমি আহি পাওঁতে গধূলিয়ে হ'লহি এয়া আমি ধেমাজি টাউন পাই গ'লোহি আৰু আজি ভিডিঅ'টো ইমানতে এণ্ড কৰি দিছোঁ যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ বাই